নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু ছাৰ বাইদেউসকল, আপোনালোকলৈ আৰু এটা পুনৰ নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টো তেনেকুৱা বিষয়ৰ ওপৰত আলোকপাত নকৰোঁ যে আজি ভিডিঅ'টো এটা খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' মোৰ কাৰণে, কিয়নো আপোনালোকৰ মৰম আৰু ভালপোৱাৰ কাৰণে আজি 2K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে। তো সেইবাবে ভাবিলোঁ আপোনালোকলৈ মোৰ এটা পাৰ্চনেলি ভিডিঅ' আপলোড কৰি দিওঁ। তো সেইকাৰণে ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকলৈ। ইমান ক'বলৈ ভাষা নাই যে মই কিহেৰে আপোনালোকক ধন্য দিম 2K ছাবস্ক্ৰাইবাৰ লৈ। তো ইমানকেইদিন মৰম আৰু ভালপোৱা দিয়াৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজি 2K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে, 2000 ছাবস্ক্ৰাইব কমপ্লিট হৈছে। থেংক ইউ। আজি 2000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল। তো আপোনালোকলৈ মই কেনেকৈ ধন্যবাদ দিম এইটো মই ক'বলৈ ভাষা বিচাৰি পোৱা নাই। আপোনালোকলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো আজি 2K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ মই তেনেকুৱা ধৰণৰ কোনো আপোনালোকলৈ ৱেষ্ট কৰিব বিচাৰি নাছিলোঁ। তথাপি আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আপোনালোকলৈ ভাবিলোঁ যে মই ৱেষ্ট কৰি দিওঁ। সেইকাৰণে মই ভিডিঅ'টো লৈ আপোনালোকৰ মাজলৈ আহিলোঁ যে আপোনালোকে মোক আৰু আগন্তুক এনেকুৱা ধৰণৰ আপোনালোকৰ আশীৰ্বাদ দি থাকিব, মৰম ভালপোৱা দি থাকিব। তো আপোনালোকলৈ মই আৰু এনেকুৱা ভাল ভাল ভিডিঅ' বনাই থাকিম। আপোনালোকলৈ আশা কৰিছোঁ আৰু আগন্তুক দিনত এনেকুৱা মৰম ভালপোৱা দি থাকিব। তো আজিৰ ভিডিঅ'ৰ লগতে সংগতি ৰাখি মোৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ যে আপোনালোকলৈ ইমান দিন মই ভিডিঅ' আপলোড কৰি আহিছোঁ, কিন্তু মোৰ ইমান ফেচ কেম ভিডিঅ' নাছিল। এইটো হয়তো 2টা বা 3টা ফেচ কেম ভিডিঅ' দিছিলোঁ, গোটেইখিনি স্ক্ৰীণ ৰেকৰ্ড ভিডিঅ' আছিল। কিন্তু মই ভাবিলোঁ আপোনালোকলৈ এটা ফেচ কেম ভিডিঅ' আপলোড কৰি দিওঁ। লগতে এইখিনিতে এটা কথা কৈ থওঁ যে মই আৰু এটা অলৰেডি ভিডিঅ' বনাইছোঁ। এইটো ভিডিঅ' আজি ৰাতি 8:30 আপলোড কৰিম টেটৰ কাটঅফৰ বিষয়ে। এইটো চাবলৈ নাপাহৰিব। আপোনালোকে ইমান দিনে মোক ছাপোৰ্ট কৰাৰ বাবে মই আপোনালোকলৈ মোৰ অন্তৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগন্তুক দিনত মোক যাতে এনেকৈ ছাপোৰ্ট কৰি থাকে তাৰে আশা ৰাখিলোঁ। তো আজিৰ ভিডিঅ'টোত মই তেনেকুৱা বিষয় বা তেনেকুৱা আৰু কথা বেছি নকওঁ, কাৰণ ইমান মোৰ ক'বলৈ আজি বিষয় এক্সাইটেড হৈ গৈছোঁ যে কি ক'ম আপোনালোকলৈ। সেইবাবে পুনৰ আপোনালোকলৈ থেংক ইউ 2K ছাবস্ক্ৰাইবাৰলৈ, 2K ফেমিলিলৈ ধন্যবাদ। এইখিনিতে ভিডিঅ'টো সামৰিছোঁ।